तो नमस्कार बंधु अकल म चंदन बा आज एटा को नतुन भिडिओ ले आपनलोगक स्वागतम। तो आज टॉपिक तो अकमान बेलेक हबो, बेलेक माने कि खेती ऊपर न हय कोबोले गले हेतु भूल हबो, कारण प्रत्येकटु खोरखुआ खेतियक मूल मंत्र होल कि जे घरत ए हा कुकुरा गोरु सागली गाहरी प्रत्येक हलो एटा থাকিব লাগে। तो तार कारण कि हेतु म कय आछो जे खेती হয়তো বতৰৰ ওপৰত নিৰ্ভৰ হয়, প্ৰায় খেতি বোলা বস্তুটো বতৰৰ নিৰ্ভৰ হয়। তো তাত যদি অকণমান কমজুৰি হৈ যোৱা যেন দেখা পায়, তো এইবিলাক বস্তুৱে অকণমান উঠাই দিয়ে, হাঁহ দিয়ে, তো খেতিটো আকৌ আগবঢ়াই কৰি যাব কাৰণে। তো সেইকাৰণে মই কৈছো যে প্ৰত্যেকটো সৰু সুৰা খেতিয়কৰ মূল মন্ত্ৰ হল গৰু ছাগলী কুকুৰা তো গাহৰি এইবিলাকেই হল। কিন্তু তাতো এটা কথা যে প্রত্যেকে ভাবিব পায়, মোৰ ঘৰটো আছে দুজনী ছাগলী দুটা গাহৰি তো গৰু চাৰিটা ছাগলী চাৰিটা এনেকে মনতে ভাবিব পায়, প্রত্যেকে ঘৰে ঘৰে থাকে। কিন্তু সেইটোৱে মানে পারফেক্ট নহয়, যে কৰিবলগীয়া হলে অকণমান উন্নতভাৱে কৰিব লাগে। তো ভালকে চিন্তা কৰি কৰিব লাগে যে মই এনেকে কৰিলেহে মই ইয়াৰ পৰা দুপইচা পাম। তো তেনেকে সিস্টেমেলি যদি কৰা হয় তেনেহলে কিছু দূৰ আগবাঢ়ি যাব পাৰি। তো যিয়ে নহওক, মই আজি ভিডিঅটো যথেষ্ট দীঘল হব, তো শেষলৈকে চালেহে কিছু গম পাব। তো মই এটা পোষ্ট দিছিলোঁ যে মই পুখুৰীৰ ওপৰত ঘৰ এটা বনাবলৈ আৰম্ভ কৰিছিলোঁ। তো সেইটো মই ভাবিলোঁ যিয়ে নহওক আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ আৰু কেনেধৰণে কিটো পদ্ধতিৰে বনাব লাগে। অকণমান ডিফাৰেঞ্চ থাকে, ধৰক মাটিত বনোৱা ঘৰটো আৰু পুখুৰীৰ ওপৰত বনোৱা ঘৰটো অকণমান হলেও ডিফাৰেঞ্চ থাকে। তো কেনেকৈ বনাব লাগে, কি কৰিব লাগে, তো মই সবিশেষ দেখামো। তো লাষ্টলৈকে দেখাম, মই এটা ব্ৰীড আনিছো, কুকুৰা চৰাই এটা ব্ৰীড আনিছো। তো সেইটো হল কবলৈ গলে টু ইন ওৱান, এক নম্বৰ হল কণী প্ৰডাকশ্যন, দুই নম্বৰ হল তাৰ মাংসটো হয়। তো সেইকাৰণে অকণমান চিন্তা কৰি পেলাই কৰিছো যে মই ইয়াত মুৰ্গী পুহিম আৰু লগতে হয়তো দুই চাৰিটা হাঁহো থাকিব পাৰে। তো সেইটো পাছৰ কথা। তো মোৰ মেইন টাৰ্গেট হল কি, মই মুৰ্গী জাত এটা আনিছো, তো সেইটো পুহিম। তো যথেষ্ট লাভজনক হব পাৰে, তো মই নিজেও কৰিম, আপোনালোককো দেখাম। তো যিয়ে নহওক ভিডিঅটো যথেষ্ট দীঘল হব, আপোনালোকে শেষলৈকে চাব, কাৰণ মই পোৱালি অলৰেডি কেইটামান ডাঙৰ হৈছে আৰু কেইটামান হেচিং কৰি থোৱা আছে। তো মই বহুত দূৰৰ পৰা গৈ পেলাই কণী আনিছো, আনি পেলাই হেচিং কৰিবলৈ দিছোঁ। বৰ্তমান এতিয়া পোৱালি কণী হেচিঙত আছে, সেইখিনিও পোৱালি ওলাই লওক। তো মই সকলো ইয়ালৈ আনিম, আপোনালোকক দেখুৱাম। তো যিয়ে নহওক ঘৰটো কেনেকৈ আৰম্ভ কৰিছোঁ সেইটো মই আপোনালোকক দেখাই আছোঁ। তো মই ঘৰটো জাষ্ট আৰম্ভণি কৰিছোঁহে, তো এইটো ছিষ্টেমত কৰিছোঁ, তলত খুঁটা পুতি লৈ পেলাই বান্ধি, পথালিকৈ বান্ধি ওপৰত এখন মই ইয়াৰ ওপৰতে বৈছোঁ, কাৰণ বাঁহখিনি তলৰ বাঁহখিনি অলপ ঘনকৈ দিছোঁ, এইখন মই ইয়াৰ ওপৰতে বৈছোঁ। কিন্তু ইয়াৰ ওপৰতে হ'ব এতিয়া ঘৰটো। তো ঘৰটো কেনেকৈ হ'ব সেইটো এটা ডাঙৰ কথা, যে মোৰ ঘৰৰ মানুহে প্ৰথম প্ৰথম ভাবিছিলে পুখুৰীৰ ওপৰত কেনেকৈ খুঁটা পুতিবে। তো খুঁটাটো পোতা এটা ছিষ্টেম থাকে। তো ইয়াৰ ওপৰত ঘৰটো এটা কথা, যে আমি ইয়াৰ ওপৰত যদি গোটেই সম্পূৰ্ণ ঘৰটো বনাই দিওঁ তেনেহ'লে আমি ছাইডলৈ যাব নোৱাৰিম। তো ছাইডলৈ যাব পৰা এটা জেগা ৰাখিব লাগিব। তো এইটো পদ্ধতিত খুঁটাটো পুতিব লাগিব, যে ইয়াৰ পৰাহে ঘৰৰ ষ্টেণ্ডটো হ'ব, ছাইডত ইমানখিনি জেগা বাকী থাকিব, এইখিনি জেগা বাকী থাকিব, তো চব ছাইডে সেইটো জেগা বাকী থাকি যাব। সিমানটো মোটামুটি দুই ফুটমান জেগা এৰি পেলাই তাৰপৰা খুঁটাটো পোতা হৈছে। তো তেনেকৈ খুঁটাটো পুতিলে ধৰক আমি পাছত ঘৰটো হৈ যোৱাৰ পাছত চাৰি স্কুৱাৰটো ঘূৰিব পৰা যাব, এটা মানুহ যে চাৰি স্কুৱাৰটো ঘূৰিব পৰা যাব, কাৰণ হাঁহ মুৰ্গী এইবিলাকক ঠাণ্ডা দিনত ছাইডত প্লাষ্টিক দিবলগীয়া হয়। তো সেইটো দিবলৈ আমাৰ অসুবিধা হ'ব যদি ছাইডত আমি সেইটো জেগা নাৰাখোঁ, তেনেহ'লে সেইটো ছিষ্টেম কৰি পেলাই ঘৰটো বনাবলগীয়া হয়। তো ছিষ্টেম এটা এইটো। তো আৰু এটা কথা, যে মোৰ ঘৰৰ মানুহে প্ৰথম প্ৰথম ভাবিছিলে যে পুখুৰীৰ ওপৰত খুঁটাটো কেনেকৈ পুতিব। তো মই সেইটোও দেখাম যে খুঁটাটো কেনেকৈ পোতা হয়, অতিকে সহজ খুঁটা পোতা ছিষ্টেমটো। তো আপোনালোকে এতিয়া বাৰিষাও যদি কৰোঁ বুলি ভাবে তেনেহ'লে কৰিব পাৰে। বাকী সেইটো জেগা মই মুৰ্গীখিনি চৰিবৰ কাৰণে নেট মাৰি দিম। তো এইটো হ'ল মেইন ঘৰটো, ৰাতি হ'লে ইয়াত থাকিব, দিনত হ'লে সিহঁতে বাহিৰত থাকিব পাৰিব। তো এইটো এটা ভাল সুবিধা। আৰু এটা কথা, যে আপোনালোকে কমেণ্ট কৰি পেলাই ক'ব যে মোৰ পুখুৰীত এতিয়ালৈকে বৰ্তমান ফিচাৰী মাছ কেইটামানহে দি থোৱা আছে, তো হাঁহ মুৰ্গী পুহিলে তাৰ তলত কি মাছ দিব লাগে সেইটো কমেণ্ট কৰি পেলাই ক'ব, যে মই পাৰফেক্ট হ'ব পাৰোঁ নে ন, এইটোও এটা কামানি হয় তো এনেকৈ কৰিলে।
दाना या जी फिड कस्टिंग कमी जाए बहुत तो जिये नहक मैं इतना सेकेंड खुदा तो पुतिम एडखत तो केनेका पुतिम मैं आपनालक देखा आस धान पानी खुदा पुतिले सदा खुदा तो आगधरी जोख तो चाय लब लगे पानी तलो बहुत खि जगह माटी पाले बहुत खि जगह थकी जाए खुटा साइज तो बहुत लम्बा है और मोर एक सैडे डाउन हम जो एक सैड खुटा खि बेसि हाइट है कारण इतना पानी तलले समा जाथेखि तो मैं मोटामुटी पाँच फुट मान ऊख कर पुतन दीम तलले तो इतना माटी पा गल तो कैनक पुतिम सीट मैं अपना देखा आस আপনাদের দেখা পাইছে খুঁটা তো মানে তল তো জোঙালি লো আর পুতিবলে যথেষ্ট সহজ কিন্তু তলত কিবা থাকলে অকান অসুবিধা হয় তো আপনাদের দেখিলে যে কি পটককে খুঁটা পোদা হয়ে গেল কি হাইট আসে সেই আগে আগতীয়াকে আপনার দেখাইছিল তো কি পটককে খুঁটা পোদা হয়ে গেল ইয়ার কোনো কষ্ট নাই খুঁটা পুতিবলে বহুতেই সহজ তো এই সিস্টেমতে আপনাদের বারিষা ঘর বনালে বেশি সহজ হয় যদি খরালি বনায় তেন মাটি শুকান থাকে তার তলত গাঁত খানি লাগিব কিবা করব তো পানি থাকা অবস্থাত করলে বেশি ভাল হয় তো খুঁটা পুতিবলে সিস্টেম হলে এইটাই মানে বাকিকা খুঁটা পুতি লো তো আজিরপা আকৌ কামত আরম্ভ করছো কারণ কেদিনমান অকান ড্রপ দিয়া হল মানুষ মানে নাছিল তো যে নহক আজিরপা আরম্ভ করম আর সম্পূর্ণ আপনার দেখাম মো ইয়াত কুকুরা চাই ভরা লাগে কেনেকে রাখো কি কো তো সম্পূর্ণ দেখাম আপনার তো আপনাদের দেখছে এনেকে জোঙাল করে লো খুঁটা তো কিমানখিন পানিত সুমায় সেটা একধরে জোখ করে লাভ লাগে ইমানখিন পানিত তো সুমায় বাকি উপকরণ হে ওলাই থাকিব কবলে গেলে মাটিত পুতিলে তো ইমান তো খুঁটা তো হলে হয়ে যায় তো বাকিখিনি ইমানখিন পানি সুমায় থাকে তো এনেকে করে ললে খুঁটা তো পুতিবলে বহুতই সহজ হয় মোৰ পুতিব লাগিব ইমানখিনি পাঁচ ফুটমান পুতিব লাগিব বাকি এইখিনি পুতন যাব কিন্তু একেবাৰে পুতো বুলি ক'লে তিনি মিনিটত খুঁটাটো পুতি হৈ যায় আৰু আপোনালোকে যদি বিশ্বাস নকৰে চাই ল'ব পাৰে দেখিলে কি পটককে খুঁটা পুতি হয়ে যায় তো এইটাই হল প্রসেস তো মো অবশেষত গৈ গৈ ঘৰটো ঘৰৰ নিচিনা ৰূপ লৈছেগে তো যিয়ে নহওক যথেষ্টখিনি মই অকলে অকলে কৰিছো কাৰণ হাজিৰা মানুহ মাতিলে দুদিন লাগিলে মাত্ৰ মাতি তাৰ পাছত নহা হল কিমান নো একদম হাজিৰা মানুহ মাতিম নিজে নিজে বহুত চেষ্টা কৰিলো চেষ্টা কৰাৰ পাছত যথেষ্টখিনি ঘৰৰ নিচিনা হৈছেগে গৈ থৈ তো
চাই লওঁ আহক ভিতৰখন কেনেকুৱা হৈছে আৰু কিছু কাম কৰিবলৈ বাকী আছে তো কি কি কৰিবলৈ বাকী আছে মই সেয়াও কৈ আছো ঘৰটো মই এনেধৰণে তলত খুঁটা পুতি পেলাই বাঁহ দি ওপৰত পথালিকীয়া বাঁহ দি এখন চাং বনাই ললোঁ ওপৰত আৰু চাং বনোৱাৰ পাছত আকৌ খুঁটা পুতিলোঁ খুঁটা পুতি পেলাই ঘৰটো এনেকৈ কৰি চাঙৰ ওপৰতে বনাইছোঁ তো সেয়া দেখিছে যথেষ্টখিনি আগবাঢ়িছোগৈ এতিয়া ক'বলৈ গ'লে বাকী একেবাৰে ঘৰটো হ'ব কাৰণে বাকী দৰ্জাখন আছে তো দৰ্জাখনো কিহে লগাম চিন্তা কৰি আছোঁ অকণমান তো যিয়ে নহওক যথেষ্টখিনি ঘৰৰ নিচিনা হ'লগৈ গৈ থৈ তো ইয়াতে থম মই মুৰ্গী তো কি ব্ৰীড আনিছোঁ মুৰ্গী সেইটোও মই আপোনালোকক দেখাম আৰু ঘৰটো মই এনেধৰণে বনাই লৈছোঁ তো বাকী ব্ৰইলাৰ ফাৰ্ম আছে ফাৰ্মতো লাগিবই লাগে তো বাকী সময় উলিয়াই উলিয়াই এনেকৈ ঘৰটো বনাইছোঁ কেনেকুৱা হৈছে কমেণ্ট কৰি পেলাই ক'ব কথাটো যে ঘৰটো ঠিকে হৈছে নে নাই তো এনেধৰণে ঘৰটো বনাইছোঁ যিমানটো পাৰোঁ নিজে নিজে তো সিমানটোৱে কৰিছোঁ আৰু বাকী ইয়াৰ ভিতৰতো কৰিবলগীয়া কাম আছে কাৰণ মই যিখিনি মুৰ্গী আনিছোঁ ব্ৰীডটো তো সেইটো হ'ল কণী প্ৰডাকশ্যন কণী পাৰিব তো কণী পাৰিবৰ কাৰণে পাছত মই এইটো হাফ বেৰ লগাইছোঁ যে ঘনকৈ তো ইমানমানত কণী পাৰিবৰ কাৰণে বাঁহ বনাই দিম তো চাৰি স্কুৱাৰ এনেকৈ কৰি পেলাই বাঁহ বনাই দিম আৰু মাজত মুৰ্গী থাকিবলৈ এডাল ষ্টেণ্ড দিম তো সেইবিলাক দুদিনমান দেৰি আছে কাৰণ মুৰ্গীখিনি মোৰ সৰু হৈ আছে আৰু অকণমান কিছুমান অলপ ডাঙৰ হৈছে বাৰু সেইটো প্ৰথম প্ৰথম আনিছিলোঁ কেনেকৈ কি হ'ল সেই বিষয়েও মই আপোনালোকক ক'ম বাৰু তো বাকী ঘৰটো চাই লওক কেনেকুৱা হৈছে তো যদি ভাল লাগিছে তেনেহ'লে নিশ্চয় কমেণ্ট এটা কৰিবই তো মই অৱশেষত মুৰ্গী সোমোৱালোঁ ঘৰত তো কি জাতৰ মুৰ্গী আনিছোঁ আৰু কেনেকুৱা হয় প্ৰডাকশ্যন কেনেকুৱা হয় তো মই সকলো ক'ম আপোনালোকক আৰু এতিয়ালৈকে মই প্ৰডাকশ্যনটো ইমানকৈ মানে বৰ্তমান পোৱা নাই তো তথাপিও বেছি দিন নালাগে আৰু আৰম্ভ হ'বলৈ কাৰণ মোৰ মুৰ্গী দেখিছে যথেষ্ট ডাঙৰ হ'লেই তো ইহঁতৰ আজি হৈ গ'ল তিনিমাহ ছদিন হৈছে তো বয়স সিহঁতৰ তো বাকী আৰু তাতকৈ সৰু চাইজৰ অলপমান আছে তো সেইখিনিও ডেৰ মাহমান হৈছে একমাহ পোন্ধৰ দিনমান হৈছে মোটামুটি তো মই সকলো দেখাই আছোঁ তো কি জাতৰ মুৰ্গী আনিছোঁ আৰু কেনেকুৱা হয় তো মুৰ্গীখিনি বহুত মানে ঠাণ্ডা প্ৰজাতি কিন্তু ইহঁতৰ লোকেলৰ নিচিনা যথেষ্ট ঠাণ্ডা হয় আৰু বাহিৰত বৰ্তমান বৰষুণ দি আছে কাৰণে সিহঁতৰ ভিতৰত সোমাই আছে তো মই ভালকৈ দেখাই আছোঁ আপোনালোকক তো এইখিনি এজনী হ'ল ডাঙৰ আৰু এয়া হ'ল সৰু ইহঁতৰ হৈ গ'ল একমাহ পোন্ধৰ দিন বয়স হৈছে আৰু সিহঁতৰ তিনিমাহ ছদিন হৈছে তো বাকী এইখিনি ওপৰত উঠি আছে এনেকৈ তো এনেকৈ ৰাতি থাকিবৰ কাৰণে এইটো ছেট আপ বনাই দিছোঁ আৰু এইখিনিয়ে হ'ল ডাঙৰখিনি তো ডাঙৰ মোৰ বেছি নাই তেৰ পিচ আছে মাত্ৰ মুৰ্গী তো সেইটোৱে হ'ল প্ৰব্লেমটো মানে কি হ'ল মই প্ৰথম প্ৰথম কণী আনিলোঁ কমকৈ আৰু সেয়া হেচিং কৰিলোঁ এয়া পোৱালি ওলালে ওলোৱাৰ পাছত মনতে ভাবিলোঁ মই ঘৰটোও বনালোঁ এনেকৈ তো এইকেইটা পোৱালি দি মই কি প্ৰডাকশ্যন কৰিম তো সেইকাৰণে আকৌ গ'লোঁ মই কণী আনিবলৈ তো কণী আনি বাকী এশ কণী আনিলোঁ আনি হেচিং কৰিবলৈ দিলোঁ কিন্তু তাতো এটা প্ৰব্লেম হ'ল যে কণী হেচিঙৰ পোৱালি ওলাইছিলেহে আৰম্ভ হৈছিলেহে ওলাবলৈ তেনেকুৱাতে বানপানী আহিলে বানপানী অহা পাছত তো যিখিনি হেচিং কৰা য'ত দিছিলোঁ মানে তাত বানপানী সোমাই পেলাই হেচিং কৰা মেচিনটো পানীত পৰি গ'ল তো ফলত মই বেছি মুৰ্গী নাপালোঁ আৰু লগতে কেইটামান লোকেলো আনিছোঁ একে বয়স হয় সিহঁতৰ সৈতে তো সৰু জাত সৰু যিখিনি মুৰ্গী আহিছে সিহঁতৰ সৈতে একে বয়স হয় তো বাকী কৰিবলগীয়া কাম কি আছে আগফালে এখন বাৰাণ্ডা দিবলৈ আছে তো মই বিশেষকৈ সময় পোৱা নাই
আৰু যিটো কণী পৰা সেটআপ সেইটো বনাবলৈ আছে। তো প্ৰথম প্ৰথম মই সদ্যহতে সচৰাচৰকে বনাম বুলি ভাবিছোঁ, পাছত ইয়াৰ পৰা যিটো কামানি হয় তাৰ লৈ পেলাইহে মই কণী পৰা সেটআপটো পাছত ভালকৈ বনাম বুলি ভাবিছোঁ। কিন্তু মোটামুটি কোৱা মতে এহেঁতে কণী 4 মাহৰ পৰা কণী পাৰে বুলি কৈছে, আৰু দেখাত অলপ অলপ তেনেকুৱা লাগিছে যেন কিয়া 4.5 মাহৰ ভিতৰত হয়তো কণী পাৰিব পাৰে। তো মতা মুৰ্গীবিলাকৰ যথেষ্ট ডাঙৰ হৈছে। তো বৰ্তমান এহেঁতক এতিয়া মই লেয়াৰ ফিড খুৱাই আছোঁ। আৰু প্ৰথম প্ৰথম যেতিয়া আনিছিলোঁ তেতিয়া যিটো ব্ৰইলাৰ পিস্তাটা হয় দানা, তো সেইটো খুৱাইছিলোঁ। আৰু সেইটো মোটামুটি 1 মাহ 15-20 দিনমান খুওৱাৰ পাছৰ পৰা মই লেয়াৰ দানা ইউজ কৰি আছোঁ। এয়া দেখিছে, ইয়াত মই লেয়াৰ দানা দিছোঁ আৰু এটা খায়ো আছে। দানা পানী বাচন বেছি নালাগে আৰু মুৰ্গীটো পুহিবলৈ বহুতে ভাল, কাৰণ কি এহেঁতৰ ফিড কষ্টিংটো বহুত কম হয়। মানে আপুনি যিকোনো বস্তু খায়, তো আপুনি বইল কৰি বস্তু দিলেও খায় যিকোনো বস্তু, আৰু গছৰ পাত পুনি তো মেটেকা এইবিলাক আনি দিলে সেইবিলাক সিহঁতে নিজে নিজে খায়। তো খুব ভাল পায় সিহঁতে সেইবিলাক সেউজীয়া গছৰ পাত বা পুনি এনেকুৱা বস্তুবিলাক খাই ভাল পায়। কাৰণ এইখিনি জেগা মোৰ আগতে ঘৰটো বনাওঁতেনে জংঘল আছিলে, তো সেইবিলাক গছ আছিলে দেখিছেনে, বনবিলাক সম্পূৰ্ণ খাই খতম কৰি দিলে আৰু জেগাটো পূৰা সম্পূৰ্ণ চফা কৰি দিলে। ইয়াতে মই পুনি উঠাই উঠাই দিওঁ, এইখনেদি পুখুৰীৰ পৰা পুনি উঠাই দিওঁ আৰু সিহঁতে পুনিখিনি খায়। বাকী এইখিনি সৰু, ইয়াত বৰষুণ দিছে কাৰণে এইখনৰ তলত সোমাই আছে। বাকী বাহিৰৰ ছেটআপটো এনেকৈ কৰি দিছোঁ, দিনত হ'লে বাহিৰত থাকে কিন্তু আজি বৰষুণ দিছে কাৰণে সিহঁত ভিতৰত সোমাই আছে। তো এয়াই হ'ল মুৰ্গী মই আনি পেলাই এয়া সোমোৱাইছোঁ। আৰু মুৰ্গী জাতটো কি মই এতিয়ালৈকে আপোনালোকক কোৱা নাই। এইটো হ'ল RIR বিড, কাৰণ এইটো মুৰ্গীৰ নাম হ'ল RIR। তো এইটো বিশেষকৈ লেয়াৰ ছিষ্টেম, মানে লেয়াৰ মুৰ্গীবিলাক যেনেকুৱা তেনেকুৱা ছিষ্টেমৰ সিহঁতে কণী পায়। তো কণীটোৱে সিহঁতৰ মেইন প্ৰডাকশ্যন। তো মাংসও হয়, তো মাংস কৰি পেলাই বেচোঁ বুলি ক'লেও সেইটোও হয়, কিন্তু বিশেষ কাৰণ হ'ল সিহঁতৰ কণী প্ৰডাকশ্যন। তো সিহঁতৰ কণী বছৰেকত 80% কণী পাৰে বুলি কৈছে। তো এক বছৰত মোটামুটি 80% কণী পাৰে। তো সেইকাৰণে মই আনি পেলাই এইটো জাত বহুত বিচাৰি বিচাৰি আনি পেলাই পুহিছোঁহি। কাৰণ মই আমাৰ এই আপাৰ ছাইডে এইটো জাত মই বিচাৰি নাপালোঁ। তো গুৱাহাটী নলবাৰীৰ পৰা গৈ পেলাই মই এয়া কণী আনিছোঁ। কণী আনি ইয়াত হেচিং কৰিছোঁ। হেচিং কৰাৰ পাছতহে মই এয়া পোৱালি ইমানটো ছাইজ পাইছোঁগৈ। যিয়ে নহওক, ইয়াৰ প্ৰডাকশ্যনটো কি হয় মই সেইটো দেখাইছোঁ। আৰু পুখুৰীৰ ওপৰত ঘৰটো বনালে এটা কথাৰ কাৰণে বেছি ভাল, ইয়াক চফা কৰিবৰ কাৰণে ভাল। তো কেনেকৈ চফা কৰে মই সেইটো আপোনালোকক দেখাই আছোঁ। তো আপোনালোকে দেখিছে পুখুৰীৰ ওপৰত ঘৰ বনাই পেলাই পুহিলে এইটোৱে ভাল যে চফা কৰিবৰ সময়ত এনেকৈ মটৰ মাৰি পানী দি পেলাই চফা কৰিবলৈ বহুতে ভাল। তো এনেকৈয়ে চফা কৰোঁ মই। মুৰ্গী সোমোৱা মই আজি ভালেমান দিন হ'ল, বাকী চফা কৰা ছিষ্টেমটো এইটোৱে, সেইকাৰণে মই পুখুৰীৰ ওপৰত ঘৰটো বনাইছিলোঁ, কাৰণটো সেইটোৱেই। তো মই ইয়াৰ ওপৰত আৰু মাজে মাজে ভিডিঅ' দি থাকিম যে এতিয়ালৈকে মই এগ প্ৰডাকশ্যনটো পোৱা নাই। তো এগ প্ৰডাকশ্যনটো পালে কেনেকুৱা হয় কি হয় তো মই সকলো সবিশেষ আপোনালোকক দেখাই থাকিম। কিন্তু এটা কথা, এই ফাৰ্মখন কৰিবলৈ যে অতিকে সহজ। তো যদি আপোনালোকে মাটিত ঘৰ বনায় তেনেহ'লে ভিতৰতো বালি পেলাব। তো বালি পেলালে চাফ চিকুণ কৰিবলৈ ভাল হয়, তাৰ যিটো মানে লেতেৰা পৰে সেইটো বালিটোৱে টানিলে ফলত বস্তুটো ড্ৰাই হৈ যায় আৰু চফা কৰিবলৈ ভাল হয়। আৰু যদি এনেকৈ চাংঘৰ বনায় তেনেহ'লে বহুতেই ভাল। তো কাৰণ কি, যদি বিজি হৈ থাকে কোনোবা মানুহ, যে ঘৰৰ মানুহ এজনে বেলেগ, ধৰক ঘৰত বেলেগ মানুহ থাকিলে তেখেতসকলে ধৰক ফাৰ্মখন চলাবলৈ সুবিধা হয়, আৰু বেছি ডাঙৰ নকৰিলেও হ'ল, যে সৰুকৈ কৰোঁ মই, কমকৈ মুৰ্গী পোহোঁ, তো তেনেকৈ পুহিব পাৰে। তো মোটামুটি এটা কামানি ওলাই থাকে। তো সেইটো ভাবিয়ে মই এইটো এখন ফাৰ্ম আৰম্ভ কৰিছোঁ। তো যিয়ে নহওক, পাছৰ পৰ্যায়টো কেনেকুৱা হয় সেইটো ময়ো চাম, আপোনালোককো দেখাম। তো ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকল নতুনকৈ আহিছে তেখেতসকলে ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানতে এৰিলোঁ, বাই বাই।